তো হাই গাইছ, মোৰ চেনেললৈ আপোনালোকক সকলোকে স্বাগতম জনালোঁ। তো কেইদিনমান আগতে মই ফ্লিপকাৰ্টত এযোৰ কাপোৰ অৰ্ডাৰ কৰিছিলোঁ, তো তাকে আজি আনবক্সিং কৰিবলৈ ওলাইছোঁ। তো বলক আনবক্সিং কৰোঁ। তো একচুৱেলি মোক ব্লেক আৰু হোৱাইট কালাৰ দুটাই ভাল লাগিছিল, সেইকাৰণে ব্লেক আৰু হোৱাইট কালাৰ দুটাকে অৰ্ডাৰ কৰি দিলোঁ। ভিডিওটো আজি ইমানতে। যদি ভিডিঅ'টো চাই ভাল পালে লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব, আৰু ডিছক্ৰিপশ্যনত লিংক দিয়া আছে, কাপোৰযোৰ যদি ভাল লাগিছে ল'ব পাৰে।